নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক স্বাগতম জনাইছোঁ টিকে মাইণ্ড চেনেললৈ। বন্ধু বান্ধৱীসকল, আমাৰ বিজেপি চৰকাৰে এইবাৰ আমাৰ অসমত বহু বাংলাদেশী আনি স্থাপন কৰিব বিচাৰিছে। গতিকে বন্ধু বান্ধৱীসকল, এই বাংলাদেশীসকলক তেওঁলোকে আমাৰ ইয়াত অনাৰ ৰহস্য কি? তেওঁলোকে কি কাৰণে নেকি বাংলাদেশত যিসকল নেকি হিন্দু ভাষী মানুহ আছে তেওঁলোকক ইয়ালৈ আনিব বিচাৰিছে? মই আজি এই বিষয়ে সম্পূৰ্ণ আপোনালোকক ক'ম আৰু এই বিষয়ে মই আপোনালোকক অৱগত কৰাম। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে হয়তো এতিয়ালৈকে কোনো ধৰণৰ এনে নিউজ পোৱা নাই যে তেওঁলোকে কি কাৰণে ইয়ালৈ আনিব বিচাৰিছে। গতিকে বন্ধু বান্ধৱীসকল, মই আজি ইয়াৰ বিষয়ে কিছু মতামত আগবঢ়াম আৰু ইয়াৰ বিষয়ে আপোনালোকক কিছু কথা ক'ম। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব, ভিডিঅ'টো স্কিপ নকৰিব। বন্ধু বান্ধৱীসকল, এইখন চৰকাৰে প্ৰথম পৰিৱৰ্তনৰ শ্লোগান দিছিলে আৰু তেওঁলোকে কৰিছিলে যে আমি এই চৰকাৰখন পৰিৱৰ্তন কৰিম বা আমাৰ এই অসমখন পৰিৱৰ্তন কৰি আমাৰ ভাৰত চৰকাৰখন আমি পৰিৱৰ্তন কৰিম। কিন্তু বন্ধু বান্ধৱীসকল, এতিয়া পৰিৱৰ্তনৰ নামত আপোনালোকে তেওঁলোকৰ ফুপুৰা স্বৰূপটো দেখি আহিছে। তেনে ক্ষেত্ৰত বন্ধু বান্ধৱীসকল, তেওঁলোকে প্ৰথমৰ পৰা অৱস্থাৰ পৰা যি নেকি এটা পৰিৱৰ্তন কৰি আহিছে, সেই পৰিৱৰ্তনটো আমাৰ ৰাইজৰ কাৰণে হাহাকাৰ হৈ আহিছে। তেনে ক্ষেত্ৰত বৰ্তমান যিবোৰ নেকি আমাৰ জনসাধাৰণ আছিলে, সেই জনসাধাৰণৰ প্ৰায় 70% জনসাধাৰণে তেওঁলোকৰ চৰকাৰৰ পৰা ফালৰি কাটিছে। আৰু তেওঁলোকৰ যিসকল নেকি সহপাঠী, তেওঁলোকৰ প্ৰায়বিলাক সহপাঠী তেওঁলোকৰ পৰা ফালৰি কাটিছে তেওঁলোকৰ কাম কাজ দেখি। গতিকে তেনে ক্ষেত্ৰত তেওঁলোকৰ ভোট বেংক প্ৰায় কমি গৈছে। গতিকে সেইবাবে কি কৰিব বিচাৰিছে তেওঁ, যে NRC শুনানিৰ আগমুহূৰ্ততে তেওঁলোকে পঞ্চায়ত নিৰ্বাচনৰ আগমুহূৰ্ততে, যাতে পঞ্চায়ত নিৰ্বাচনত তেওঁলোকে জয়যুক্ত হয় তাৰ আগমুহূৰ্ততে NRCৰ শুনানি সম্পূৰ্ণ কৰিবলৈ লৈছে। আৰু তাৰ ফলত কি হৈছে, তেওঁলোকে বাংলাদেশত যিসকল নেকি মানুহ আছে, সেই বাংলাদেশৰ মানুহসকল আমাৰ ভাৰতলৈ আনি, অৰ্থাৎ ভাৰত বাংলাদেশত যিসকল নেকি হিন্দু ভাষী মানুহ আছে, সেই হিন্দু ভাষীসকল আমাৰ অসমলৈ আনি তেওঁলোকৰ ভোট বেংক বঢ়াব বিচাৰিছে। আৰু ভোট বেংক বঢ়াব বিচাৰি তেওঁলোকৰ আহিবলগীয়া পঞ্চায়ত নিৰ্বাচনত তেওঁলোকে জয়যুক্ত হ'ব বিচাৰিছে। আৰু বন্ধু বান্ধৱীসকল, সেই বাংলাদেশী মানুহসকলক তেওঁলোকে NRCৰ জৰিয়তে আমাৰ অসমৰ মানুহ বুলি তেওঁলোকে নামভৰ্তি কৰিব বিচাৰিছে। গতিকে বন্ধু বান্ধৱীসকল, তেওঁলোকে যিটো এটা নীতি নিয়ম বান্ধিবলৈ গৈ আছে, যদি এইটো লাগু হৈ যায়, মই ভাবোঁ আপোনালোক, আপুনি, মই, কোনো হিন্দু নাই, কোনো বঙালী নাই, কোনো মুছলিম নাই, কোনো মিচিং নাই, আমি সকলোৱে এদিন আমাৰ অসম এৰি পলাব লাগিব আমি অন্য ৰাজ্যলৈ। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে এই বিষয়ত বহি থাকিলে নহ'ব, আমি সকলোৱে এই বিষয়ত আন্দোলন কৰিব লাগিব। ইতিমধ্যে প্ৰায় বহুতো কেইটা সংগঠনে ইয়াৰ ওপৰত আন্দোলন কৰিছে বা ইয়াৰ ওপৰত তেওঁলোকে প্ৰচেষ্টা হাতত লৈছে যে এই যিখন নেকি ন্যায় তেওঁলোকে উলিয়াবলৈ গৈ আছে, এই ন্যায়খনৰ বিৰোধিতা কৰিছে। গতিকে তেওঁলোকৰ কিছু পাৰ্টীয়েও বিৰোধিতা কৰিছে, গতিকে আমিও বিৰোধিতা কৰা উচিত। যদি আমি আমাৰ অসমীয়া জাতি সংস্কৃতি, আমাৰ অসমীয়া ভাষা যদি জীয়াই ৰাখিবলৈ হয়, আমি যদি আমাৰ অসমতে থাকিবলৈ হয়, তেন্তে আমি ইয়াৰ বিৰোধিতা কৰিব লাগিব। আৰু যিসকল লোকক নেকি আমাৰ অসমলৈ আহিব আনিবলৈ চেষ্টা কৰিছে, আমি তেওঁলোকক বাধা দিব লাগিব। বন্ধু বান্ধৱীসকল, তেওঁলোক হিন্দুৱেই হওক বা মুছলমানেই হওক, তেওঁলোক কেৱল বাংলাদেশী, গতিকে তেওঁলোক বাংলাদেশী। তেওঁলোক দৰকাৰ হ'লে যদি অসমীয়াই হয়, তেন্তে তথাপিও তেওঁলোক আমাৰ অসমৰ মানুহ নহয়, যিহেতু তেওঁলোকৰ বাংলাদেশৰ মানুহ, গতিকে তেওঁলোক বাংলাদেশীয়ে। তেওঁলোক হিন্দুৱে হওক বা তেওঁলোক মুছলমানেই হওক, গতিকে আমাৰ অসমত যিসকল নেকি মানুহ আছে, সেয়া কি বাংলাদেশ বঙালী হওক বা সেয়া অসমীয়া হওক, সেয়া মিচিং হওক বা সেয়া দেউৰী হওক বা সেয়া মুছলমান হওক, গতিকে আমি সকলো, আমি ককাই ভাই, গতিকে আমি সকলোৱে একলগ হৈ আমি ইয়াৰ বিৰোধিতা কৰা উচিত। যদিহে আমি ইয়াৰ বিৰোধিতা নকৰোঁ, তেন্তে আমি এসময়ত গৈ আজিৰ পৰা প্ৰায় 20 বছৰৰ পিছত বা 20 বছৰ নহ'লেও 20 বছৰটো বাদেই আৰু প্ৰায় 2-3 বছৰৰ ভিতৰতে আমি অসম এৰি পলাব লাগিব প্ৰত্যেকজন ব্যক্তি। গতিকে বন্ধু বান্ধৱীসকল, আমি সকলোৱে আহি মিলি একগোট হৈ ইয়াৰ বিৰোধিতা কৰা উচিত। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোক ক'ব লগা কথা ইমানটোৱে আছিলে। আজি বিশেষ এটা নিউজ নাই, মই আপোনালোকক দিবলগীয়া কথা ইমানটোৱে আছিলে, গতিকে আপোনালোকক ক'লোঁ। যদি আপোনালোকে মোৰ কথাত সহপাঠী, গতিকে তেন্তে এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু ইয়াৰ বিৰোধিতা কৰক। আপোনালোকে আপোনালোকে কেৱল হাত সাৱটি বহি থাকিলেই নহ'ব, আপোনালোকে মোৰ ভিডিঅ'ৰ তলত SMS কৰিলেই নহয়, বেয়া বেয়া কমেণ্ট কৰিলেই নহয়, আপোনালোকে চৰকাৰৰ বিৰোধিতা কৰক। গতিকে বন্ধু বান্ধৱীসকল, আজিলৈ ইমানে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যিসকলে মোৰ পৰিয়ালে নতুন কৰিছে, প্লিজ তেওঁলোকে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম। Go now.